Taste of Assam. क्या मेरे मुंह में अच्छा ये भी किसी में नहीं ना दोनों আমি গৈ আছো আজি সেপন আৰু সেপনত গোটেইখিনি গৈ আছো অকণমান এটা খাবলৈ ৰৈছো খাবলৈ অকণমান ৰৈছো অকণ পৰঠা চৰঠা খাই ল'লো এনাৰ্জি হেৰি কৰি লৈছো সোমোৱাই লৈছো এনাৰ্জি চেনাৰ্জি সোমোৱাই তাৰপিছত গৈ আছো মজাকৈ আৰু কি হ'ব কি নহয় সেইখিনি পূৰা ধামাকা একদম তো এতিয়া খাই মেলি হৈ গ'ল চবেই বহি একদম মজাকৈ খাই লৈছো খানা বৰ্তমান পাইগলৈ নেলি আৰু এটা বৰদলৈ হোটেলৰ আগত আছো আৰু আজি ব্লগটো ইয়াৰ পৰা আৰম্ভ কৰোঁ তো আপোনালোক কেনে আছে আশা কৰিছোঁ সকলোৱে ভালে আছে সকলোৱে ভালে আছে আশা কৰিছোঁ আৰু আজি ব্লগটো বহুত দিনৰ মূৰত দিছোঁ মানে এইকেইদিন বহুত ব্যস্ততাৰ মাজত মানে সময় হোৱা নাছিলে যিহেতু গম পাইছে যে মই অকণমান শ্বৰ্ট মুভি এখনৰ কাম চলি আছে তাৰে শ্বুটিং চলি আছে আৰু এতিয়া ইয়াৰ পিছত আমি যাম কেদাৰনাথ কেদাৰনাথৰ আমাৰ ৰাইড হ'ব আৰু কোন কোন হ'ব কি হ'ব সেইবোৰ ব্লগত আপোনালোকে নেক্সট টাইম আহিলে গম পাব ব্লগ চালে তো আজি ব্লগটো আৰম্ভ কৰিছোঁ হেই গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল ইউ বি ব্লগছ তো এতিয়া ফটাফট খানা চানা খাই মেলি আমি ওলাব লাগে চেপন বিহুলৈ যোৱা বছৰ আপোনালোকে ইমান ধুনীয়া মৰম দিলে ইমান ছাপৰ্টখিনি দিলে আশা কৰিছোঁ এইবছৰ আপোনালোকে মৰম ছাপৰ্টখিনি দিব আৰু আমাৰ যিটো কেদাৰনাথৰ যাত্ৰা মানে কেদাৰনাথৰ যিটো ৰাইড হ'ব একদম এক্সট্ৰিম লেভেল হ'ব ফ্ৰম গুৱাহাটী টু দিল্লী দিল্লী টু উত্তৰাখণ্ড একদম পূৰা ষ্টেট কভাৰ কৰিম গোটেইখিনি আপোনালোকক দেখুৱাম কিন্তু তাৰ কাৰণে ব্লগ চাব লাগিব ছাবস্ক্ৰাইব কৰি থাকিব লাগিব লাইক কৰিব আৰু এইটো ইনষ্টাগ্ৰামত এইটো তলত আইডিটো আহিছে ফ'ল' কৰিব লাগিব আৰু চবে খানা খাই আছে এইপিনে বঢ়িয়াকৈ আৰু আমি খাই লৈছোঁ খাই মেলি ওলাম হাই ব্লগ শিকিবা নেকি অথনিৰ পৰা কৈ আছে বিকাশে ব্লগ শিকিব শিকাই চাহত মানে চব সৰ একদম পূৰা একদম স্পেচিয়েল ইলাচি চিলাচি দি মোৰ কাৰণে স্পেচিয়েল দিছে বোলে জন চাহ খালা চাহ নাখাওঁ নি মই খাই লওঁ দিয়া তেতিয়াহ'লে এইটো পূৰা মলাই আৰু এই স্পেচিয়েল মানে মছলা দি ফাইনেলি চাই পানী হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ চেপন চেপন একদম মজাকৈ বঢ়িয়াকৈ এতিয়া গান শুনি শুনি সৰপালৰ গাড়ীত বহি গান শুনি শুনি গৈ আছোঁ বাই বাই লক্ষ্মী ভাত পানী খাবলৈ অকণমান ৰৈছোঁ বৰুৱা হোটেলত আৰু আহিলেতো আমি গোটেইখিনি জানেই আৰু বৰুৱা হোটেলতে ভাত খোৱা হয় আৰু মানে ফ্ৰণ্ট চাইডে আজি দেখোঁ বৰুৱা হোটেলৰ বেক চাইডে আহি পেলাই পূৰা পাহাৰ আৰু মজা লাগে এতিয়া আমি ইয়াৰ পৰা আৰু যাব লাগিব প্ৰায় আপোনাৰ ধৰক 290 কিলোমিটাৰমান আৰু মানে প্ৰায় 9টা-10টা বাজি যাবগৈ ৰাতি খাওঁতে খাওঁতে বতৰটো যথেষ্ট ধুনীয়া গৈ ভাল লাগিছে গোটেইখিনি ফূৰ্তি ফাৰ্তা কৰি 3খন গাড়ী আহিছে এখন যত পৰ্যন্ত বিকাশৰ আৰু অসমৰ আৰু ৰোহিতহঁতৰ তেনেকৈ এখন 3খন গাড়ী আহিছে তো ফূৰ্তি ফাৰ্তাকৈ গৈ গৈ আছে কেনেকুৱা পাইছে আপোনালোকে জনাব প্ৰায় 2:30 বাজিব হ'ল আৰু কেইটা পাইছে অ' নহয় 3টা বাজিব হ'ল বহুত ভোক লাগিছে এতিয়া পটাপট ভাতটো খাব
খাব লাগে মাংস মটন কোনে কোনে মটন খাই ভাল পায় আপোনালোকে কওক মচোন আৰু ইয়াত একচুয়ালি মানে মটনটো কেলে ফেমাছ ইয়াত নেপালী কাপোৰ মানে একদম পুৰা তেল থকা টুচি টুচি হয় এতিয়া যাওঁ ফটাফট খাওঁগৈ আৰু বোলক কথা নাপাতো আৰু চব ভিডিঅ' চব এনজয় কৰক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব আৰু জানিছে আপোনালোকৰ কাৰণে ভিডিঅ' হাঁহো আছে এইপিনে দেই একদম পুৰা দগচি খাই দিলোঁ ভিডিঅ' কাৰণে এই খালী খালীখনে দেখুৱাইছোঁ আপোনালোকক চবে বৰ্তমান আমাৰ খানা পিনা হৈ গ'ল ঘৰীয়াকৈ এতিয়া ওলাব লাগে সময় হৈ গৈছে 3:30 এইপিনে বিকাশৰ গাড়ী আৰু পাজিয়ে চলাই আছে বাই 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 দি আছে আৰু এইপিনে আমাৰ এইখন দুখন গাড়ী এতিয়া পটাপট ওলাব লাগে বৰিয়া বতৰ হৈ আছে চলো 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 অলপ খাবলৈ স্নেক্স স্নেক্স চবৰ কাৰণে স্নেক্স লৈ লৈছোঁ খাই গ'লোঁ বোকাখাত আৰু অলপ সৰু সুৰাকৈ স্নেক্স খাই মেলি তাৰপিছত আগত যাম এক্সট্ৰিম ৰোড এডভেঞ্চাৰ তো হঠাতে আপোনালোকে যে এই উৎখলমুখলৈ এটা ক্লিপ এটা দেখা পালে কি মানে ক্লিপটো কি ভয় খাইছে চাগে বিয়া এখনত মানে আমি কি হ'ল আমি আমাৰ গাড়ীখন গৈ আছিলে গৈ থাকোঁতে মানে ৰাস্তাতে বিয়া এখন দেখা পালোঁ হঠাতে আমি সোমাই দিলোঁ চবে নমতা বিয়া নাই নাই মই মাতিছিলোঁ মাতিছিলে সৰ্বালয় মানে ঘৰৰ বিয়া এখন তো জাষ্ট চবেই গৈ পেলাই এনেই চা চিনাকি এটা হৈ গুচি আহিলোঁ মানে এতিয়া আমি গৈ আছোঁ চেপন আৰু সময় এতিয়া 7টামান বাজিব হ'ল প্ৰায় 7টা বাজিছেই মানে 7টা নহয় 7:30 হ'ল কিন্তু আমাৰ ডেষ্টিনেশ্যন আমি পোৱাগৈ নাই তো বাৰু যি কি নহওক মানে ভাল লাগিলে মানুহখিনি লগ পালোঁ আৰু হঠাতে মানে বিয়াখনত সোমাই দিলোঁ কোন কিছুমানে হাফ পেণ্ট পিন্ধি আছে কিছুমানে চেণ্ডেল পিন্ধি আছে সেইটো এটা মজা বেলেগ অদ্ভুত নমতা বিয়াত তেনেকৈ পটককৈ যোৱাটো সেইটো আজি ফাৰ্ষ্ট এটা আজি এটা ফাৰ্ষ্ট এটা ধুনীয়া এক্সপিৰিয়েঞ্চ এটা হ'ল আৰু এতিয়া আমাৰ আকৌ জাৰ্ণি ষ্টাৰ্ট বৰ্তমান আমি আহি পাই গ'লোহি চেপন কেন্দ্ৰীয় ৰঙালী বিহুত আৰু ইয়াতে আহি পেলাই আমি এই ভিতৰত অকণমান আহিছোঁ এতিয়া আমি আহি পাই গ'লোহি ৰুমত আৰু ৰুমত আহি এইটো ডাঙৰ ৰুম এটা মানে লাষ্ট টাইম আমি য'তে আছোঁ য'ত ৰুমটো লৈছিলোঁ সেইটো ৰুমে আমাৰ আৰু এইপিনে বহুত দিনৰ মূৰত সমীৰণক ফুৰি গৈছেগৈ ভাগৰ লাগিছে বেচা মোৰো ভাগৰ লাগিছে এতিয়া শুওঁ আৰু ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ মানে আজি একদম চিম্পল ব্লগ কেলে কি আজি বেছি ব্লগ কৰিব নোৱাৰিলোঁ যিটো নেক্সট টাৰ্ণিং সেইটোৱে তো জাৰ্ণি হ'ল তো সেইকাৰণে কৰিব পৰা নাই তো আমি কাইলৈ যাম বিহুত কাইলৈ আৰু পৰহিলৈ যাম বিহুত আৰু বিহু ব্লগবোৰ আহিব চাব একদম পুৰা মজা মজাকৈ কৰিম সেইপিনে সেইটো ডি এছ এল আৰ আছে যে সেইটোৱে কৰিম আজি মোবাইলে কৰিছোঁ কোৱালিটি হয়তো অকণমান ডাউনো হ'ব পাৰে
কিন্তু মৰমখিনি দিব বুলি আশা ৰাখিলো। তো ব্লগটো ইয়াতে এণ্ড কৰো আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ছাবস্ক্রাইব কৰিব যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। সো লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কনটেন্ট লৈ। আজি লাইছো, জয় অসম, বাই বাই, গুড নাইট। ওলাই লওঁ এখন এইডোখৰত মানে তই কিবা হয় এতিয়া তহঁতি চব তোমালোক চব আহিলা নে আৰু আমি থকা হোটেলখন মানে এইটো ৰুমত মই সমীৰণে আছোঁ আৰু এটা কথা দেখুৱাই আছোঁ পিছন